নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি চয়া চিল্লিৰ এটি ৰেচিপি লৈ আহিছোঁ। আৰু চয়া চিল্লি বনাবলৈ প্ৰথমতে মই চয়াবিনখিনি এনেদৰে বইল কৰি লওঁ। অকণমান নিমখ দিলোঁ আৰু চয়াবিনখিনি ধুনীয়াকৈ সিজিবলৈ দিলোঁ। আৰু চয়াবিনখিনি সিজিছে খুব ধুনীয়াকৈ। এতিয়া নমাই ল'ম। অকণমান বেছিকৈয়ে সিজি গ'ল। আৰু এতিয়া ইয়াৰ কাৰণে অকণমান দৈ লৈছোঁ। আৰু এইখিনি কৰ্ণফ্ল'ৰ ডাঙৰ চামুচেৰে 2 চামুচমান দিছোঁ। আৰু এইখিনি খুব ধুনীয়াকৈ মেৰিনেট কৰি ল'ম। আৰু 1 চামুচ জালুকৰ গুড়ি দিলোঁ আৰু অকণমান জলকীয়াৰ গুড়ি আৰু এইখিনি আদা নহৰু বটা। আৰু এইফালে পিঁয়াজ আৰু কেপচিকাম বিলাহী কাটি থৈছিলোঁ। আৰু প্ৰথমতে মই এইখিনি চয়াবিনখিনি ভাজি লৈছোঁ। আৰু চয়াবিনখিনি নমাই ল'লোঁ। নমাই লৈ সেইখিনি তেলতে সৰু সৰুকৈ কটা নহৰুকে ফুটামান দিলোঁ আৰু কেঁচা জলকীয়া 2টা। আৰু এইফালে কাটি ৰখা পিঁয়াজখিনি ঢালি দিলোঁ। আৰু এতিয়া ইয়াত কেপচিকামখিনি আৰু কাটি ৰখা বিলাহীখিনি দিলোঁ। ইয়াত বিলাহী মই 1টা দিছোঁ আৰু কেপচিকাম সৰু 2টা লৈছিলোঁ। আৰু ডাঙৰকৈ কটা পিঁয়াজ 1টা দিছিলোঁ। আৰু এতিয়া নিমখ দিলোঁ। আৰু অকণমান জালুকৰ গুড়ি আৰু অকণমান জলকীয়াৰ গুড়ি দিলোঁ। আৰু এইখিনি টমেটো চচ আৰু অকণমান চয়া চচ দিলোঁ। চয়া চচ 2 চামুচ দিছোঁ আৰু টমেটো চচ 2 চামুচ দিছোঁ। এইখিনি দি খুব ধুনীয়াকৈ মই লাৰি ল'ম। আৰু অকণমান আধা ভজা হোৱাত ইয়াত পানী ঢালি দিছোঁ। আৰু যিটো বাতিত চয়াবিনখিনি মেৰিনেট কৰিছিলোঁ তাতে ৰৈ যোৱা দৈখিনিৰ ওপৰত পানীখিনি ঢালি পেলাই দিছোঁ। আৰু খুব চৰ্দি হৈ আছিলে, সেইকাৰণে মাতটো বেয়া হৈ আছে। আৰু চৰ্দি লাগি থকাৰ কাৰণে জ্বলা মছলা কিবা খাব ইচ্ছা গৈছিল, সেইকাৰণে এনেদৰে বনালোঁ। আৰু এতিয়া ইয়াত ভাজি ৰখা চয়াবিনখিনি ঢালি দিলোঁ। আৰু হৈয়ে গৈছে আঞ্জাখন।
আৰু এতিয়া মই নমাই ল'লোঁ আৰু দেখিবলৈ খুব ধুনীয়া হৈছে।